তবে হয় অভাও মাঝে ছায়ারণ হরে কৃষ্ণ হরে রাম হরি রাম হরি বুলা হরে রাম হরি রাম হরি বুলা ছায়ার নন্দনময় মনি মাতৃর আদেশ অনুক্রমে এই বিশাল অরণ্যতে এই পক্ষু পক্ষীগণৰ ভ্ৰমে মোৰ বসতি কিন্তু কিন্তু অতি আচৰিত মাতৃয়ে কয় বৈচিত্ৰ্যময় হেনো এই সংসাৰ আছে হেনো অলেখ দেৱ দেৱী নাগ নৰ গন্ধৰ্ব কিন্নর কিন্তু অতদিনে মোৰ চৌপাশে দেখিছো কেৱল কেৱল এই অৰণ্য আৰু অন্ধকাৰ আৰু সংগী ৰূপে লাভ কৰিছো কেৱল এই পক্ষু পক্ষীগণক এয়া এয়া এয়াতো নহয় মাতৃয়ে কোৱা সেই বৈচিত্ৰ্যময় সংসাৰ এই অন্ধকূপ ভেদি মই বাহিৰৰ পৰিধিলৈ যাওঁ বুলি ভাবিলে ভাহি আহে মাতৃৰ সেই সমিধান নাই এনেদৰে আৰু মই নোৱাৰো থাকিব এই অন্ধকূপ ভেদি গুচি যাম মই বাহিৰৰ পৰিধিলৈ মোৰ অনুমতি অবিহনে এই অৰণ্যৰ পৰা তুমি নাযাবা ওলাই চিৰ পূজ্য জননী মোৰ আৰাধ্য গোসানী মোৰ ভক্তি ভৰা সেৱা কৰা গ্ৰহণ পূজ্য জননী সকসী হ'ব পূজ্য জানা জননী তোমাৰ আগমনৰ বাবে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছো মই পূজ্য সন্তানৰ স্নেহ মাতৃৰ মমতা যে সদা মন্দিনী কিন্তু জননী কিন্তু কিবা খন্তেক পাছতে পুনৰ গুচি যাব তুমি মোক নিসংগ কৰি জানো পূজ্য শনি এই অৰণ্যৰ বাহিৰতো আছে মোৰে অন্য সংসাৰ জননী আছে কৰ্তব্যহীন তেন্তে জননী কি মই তোমাৰ সংসাৰৰ সৈতে কি যুক্ত নহয় তুমি মোৰ আচলৰ ধন বাচা জননী এয়াই নেকি মোৰ পৰিচয় অন্তিম পুত্ৰ কোৱা জননী
দিয়া মোক সত্য পৰিচয় তুমি এইটো কৈছিলা বৈচিত্ৰ্যময় সংসাৰে বহু বিশাল কিন্তু এই বিশাল জগতত তুমি আৰু এই পশু পক্ষীগণৰ বাদে নাই নেকি মোৰ কোনো আপোনজন জননী পৰিচয়বিহীন জীৱন আৰু মই কটাম কিমান দিন জানা মাতৃ বাৰে বাৰে মনে প্ৰশ্ন কৰে মোক মাতৃ বাৰে মোক প্ৰশ্ন কৰে কোন বাপিতা মোৰ জানা জননী ময়োতো বিচাৰো পিতৃৰ সেবিব চৰণ কোৱা জননী কোন পিতা মোৰ কোৱা জননী কোন পিতা মোৰ কোৱা জননী বাকৰুদ্ধ নহবা তুমি শুনা পুত্ৰ পৰম তেজস্বী সৰুজৰ অৰক্ষে জন্ম তোমাৰ পিতৃ তোমাৰ কোন পিতৃ মোৰ মাতৃ পিতৃ তোমাৰ সূৰ্য দেৱতা পিতৃ মোৰ সূৰ্য দেৱতা পিতৃ মোৰ সূৰ্য দেৱতা পিতৃ মোৰ সূৰ্য দেৱতা জননী এয়া সঁচানে জননী সত্য কথা এইটো পুত্ৰ তুমি দেৱ সূৰ্য জননী মুহূৰ্ততে তুমি মোৰ প্ৰাণত ঘটালা বিপ্লৱ বলা জননী লৈ বলা মোক পিতৃৰ সমীপে পিতৃৰ মই চৰণত পূজা কৰি থাকিবই পিতৃৰ ছত্ৰ ছায়াত ধন্য কৰিম মই মোৰ জীৱন বলা জননী লৈ বলা মোক কিন্তু বুলি ৰৈ গলা কিয় জননী পিতা পুত্ৰৰ মিলনত আৰু তুমি নঘটাবা ব্যাঘাত বলা জননী বলা ৰবা জননী কি কম মই যদিওবা জনম লভিলা তুমি সৰু জৰ ৰখে জননী তথাপিও জননী সূৰ্য দেৱতাই তোমাক পুত্ৰ বুলি কদাপিতো নকৰে জননী তুমি কোৱাচোন কিবা দৰে এক পিতৃয়ে নিজ সন্তানক কদাপিতো নকৰে স্বীকাৰ কোৱা জননী কিন্তু কি আছে অন্তৰালত ইয়াৰে অন্য কাৰণ কি কাৰণ জননী শুনা কোৱা জননী উপজি তুমি উপদৃষ্টি নিক্ষেপিলা তব পিতৃৰ ওপৰে ক্ষণিকতে সূৰ্য দেৱতাৰ লাগিছিল গ্ৰহণ লভিছিল জগততে অপমান কেতিয়াই কৰিছিল প্ৰতিজ্ঞা কঠোৰ জননী পুত্ৰ উপজি পিতৃৰ ঘটালে গ্ৰহণ জননী সেই পুত্ৰৰ পিতৃত্ব সূৰ্য দেৱতাই কদাপিও নকৰে
বক্র দৃষ্টির বাবে বঞ্চিত হও যদি মই বৃদ্ধের স্নেহ অমৃতৰ পৰা তেন্তে সেই বক্র দৃষ্টি অভিশাপ মাথোন দুৰ্ভাগ্য মোৰ বাবে নালাগে নালাগে মোক সেই বক্র দৃষ্টি নালাগে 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 কি কৰিবা বাছা তোমাৰ স্বজন হৈছে জীৱক কৰ্মফল প্ৰদানৰ হেতু জানা বাছা তোমাৰ জন্মৰ সময়ত স্বয়ং বিষ্ণুৱে এই কথা কৈ তুমি উচিত সময়ত সকলোকে বুজিবা ভালদৰে মাত্ৰ বাছা শনি জননী তুমি ধৈৰ্যেৰে অপেক্ষা কৰাকে সুৱৰ্ণ ক্ষণলৈ জননী জগতৰ হিতৰ বাবে যদিহে লভিলো বক্ৰ দৃষ্টিয়ে চক্ষু যুগলৰ জীৱনৰ শ্ৰেষ্ঠ ব্ৰত বুলি তাক মই কৰিলো স্বীকাৰ কৰিলো স্বীকাৰ এতিয়া যোৱা জননী পালন কৰাগৈ গৃহস্থী ধৰ্ম তোমাৰ যোৱা জননী যোৱা ধন্য পুত্ৰ শনি জননী শত ধন্য আজি গৰ্ভমূল লাভ কৰিলো তুমি পুত্ৰ ৰতন বিদায় জননী বিদায় বাছা জননী আমি পুনৰ কালিলৈ জননী বিদায় বাছা জননী বিদায় জননী বিদায় পুত্ৰ শনি জননী বিদায় জননী যোৱা জননী যোৱা দেখা দেখা বিধিৰ বিধানক নিয়তিৰ নিষ্ঠুৰ পৰিহাসক জীৱনৰ শ্ৰেষ্ঠ দান বুলি মই আজিৰ পৰা ললো মানি সৰ্বজন নারায়ণ লীলা সভা সদা নৰে
হরি হরি বোলা সভা সদা নৰে ডাকি হৰি হৰি বোলা যাওঁ যাওঁ মই নিজ কৰ্তব্যতে সমগ্ৰ হয়